নমস্কাৰ, আপোনালোকৰ চেনেল ডেইলী টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, ডেইলী টিপছ চেনেলটিৰ যোগেদি মই আপোনালোকক খুব কম খৰচতে, ঘৰুৱা উপায়েৰে, অতি সহজতে কেনেকৈ আপুনি আপোনাৰ স্বাস্থ্য ভালে ৰাখিব পাৰিব আৰু আপোনাৰ সৌন্দৰ্যতা ধৰি ৰাখিব পাৰিব তাৰে কিছুমান সুন্দৰ টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিবলৈ আহোঁ। বন্ধু বান্ধৱীসকল, যদি আপোনালোকৰ প্ৰয়োজন বুলি ভাবে আৰু চেনেলটি ভাল লাগে, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকন টিপি থ'ব মই দিয়া ভিডিঅ' আপলোড কৰাৰ লগে লগে, যাতে আপুনি সৰ্বপ্ৰথমে চায়। বন্ধু বান্ধৱীসকল, এতিয়া আহক আমি ভিডিঅ'টিৰ মাজলৈ যাওঁ। আজি মই আপোনালোকক পাইনএপলৰ পৰা ফেচ পেক তৈয়াৰ কৰি কেনেকৈ আমাৰ স্কিনত বগা আৰু উজ্জ্বল চাফা কৰি তুলিব পাৰি তাৰে এটি সুন্দৰ টিপছ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। ফ্ৰেণ্ড, পাইনএপলত ভিটামিন চি, চাইট্ৰিক এচিড ইমান ভৰপূৰ পৰিমাণে আছে যে আমাৰ স্কিন বগা আৰু উজ্জ্বল কৰাত সহায় কৰাৰ লগতে আমাৰ ছালখন চাফা কৰি তোলে। আপুনি প্ৰথমে কি কৰিব, এটুকুৰা এয়া মই লৈছোঁ পাইনএপল অৰ্থাৎ আনাৰস, সৰু সৰুকৈ টুকুৰা কৰি ল'ব। মই যেনেকৈ কৰি লৈছোঁ ঠিক তেনেকৈ আপুনি সৰু সৰু টুকুৰা কৰি ল'ব। ফ্ৰেণ্ড, পাইনএপল আমাৰ স্কিন ইমান বেছি গুৰিৰ পৰা চাফা কৰি তোলে। আপুনি যদি এবাৰ ইয়াক ইউজ কৰে তেতিয়া আপুনি গম পাব যে সঁচাকৈয়ে ই আমাৰ স্কিনত কেনেদৰে কাম কৰে। তাৰপিছত আপুনি কি কৰিব, মিক্সি গ্ৰাইণ্ডাৰৰ সহায়ত সুন্দৰকৈ ইয়াৰ এটা পেষ্ট বনাই ল'ব। ফ্ৰেণ্ড, পাইনএপলৰ কথা কৈ শেষ কৰিব নোৱাৰি। আপুনি এতিয়াতো পাইনএপলৰ ছিজন, গতিকে আপুনি কি কৰিব, এটা পাইনএপল ল'ব, এনেদৰে মিক্সি গ্ৰাইণ্ডাৰৰ সহায়ত পিচি পেষ্ট তৈয়াৰ কৰি ল'ব। এয়া দেখিছে সুন্দৰকৈ পেষ্ট হৈ গ'ল। তাৰপিছত এটা চাফা বাতি ল'ব, তাত দুচামুচ পাইনএপলৰ পেষ্ট ল'ব, দুচামুচ ল'ব ডাঙৰ চামুচেৰে। তাৰপাছত আপুনি ল'ব এয়া চাউলৰ গুড়ি। ফ্ৰেণ্ড, চাউলৰ গুড়ি আমাৰ স্কিন বগা আৰু উজ্জ্বল কৰাত ইমান বেছি সহায় কৰে যে মই আপোনালোকক কৈয়ে আহিছোঁ চাউলৰ গুড়িৰ বেনিফিটৰ কথা। তাৰপিছত ল'ব এয়া বেচন। বেচন ল'ব, কিন্তু বুটৰ গুড়িৰ বেচনহে ল'ব, কাৰণ বেলেগ মটৰৰ বেচন বা বেলেগ মাহৰ বেচন ইমান ভাল নহয়, কিন্তু বুটৰ বেচন বেছি আমাৰ স্কিনৰ কাৰণে বেনিফিট দিয়ে। তাৰপিছত সুন্দৰকৈ পেষ্টটো এনেদৰে মিহলাই ল'ব, একদম সুন্দৰকৈ মিহলাই ল'ব। মই যেনেকৈ মিলাইছোঁ ঠিক তেনেকৈ মিলাই ল'ব। সুন্দৰকৈ পেষ্টটো মিলালে আমাৰ স্কিনত লগাবলৈ সুবিধা হয়। তাৰপিছত এয়া দেখিছে মই পতঞ্জলি হনি লৈছোঁ মৌজুল, আপুনি যিকোনো ব্ৰেণ্ডৰ মৌজুল ল'ব পাৰে। ইয়াতে ডাঙৰ চামুচেৰে এচামুচ আপুনি মৌজুল মিলাব, মিলাই পেষ্টটো সুন্দৰকৈ আকৌ মিহলাই ল'ব, সুন্দৰকৈ মিলাই ল'ব। পেষ্টটো মিলোৱাৰ ওপৰতো কথা আছে, আমাৰ স্কিনত লগাবলৈ তেতিয়া ভাল হয় আৰু সম পৰিমাণে আটাইখিনি ইনগ্ৰিডিয়েণ্ট আমাৰ স্কিনত এপ্লাই কৰিলে আমাৰ স্কিনৰ বেনিফিট বেছি দিয়ে। তাৰপিছত আপুনি কি কৰিব, আপোনাৰ মুখখন ক্লিন কৰি ধুই ল'ব, পৰিষ্কাৰ পানীৰে চাফা কৰি ল'ব। তাৰপিছত পেকটো আপুনি হাতৰ সহায়তে হওক বা ব্ৰাছৰ সহায়তে হওক আপুনি আপোনাৰ মুখত এপ্লাই কৰিব। মই এয়া হাতেৰে এপ্লাই কৰিছোঁ, ঠিক তেনেকৈ আপুনি আপোনাৰ মুখত এপ্লাই কৰিব। মই যেনেকৈ কৰিছোঁ চাব, প্ৰথমে এটা লেপ দিব, তাৰপিছত আকৌ আপুনি সৰহ পৰিমাণে আপোনাৰ মুখত এপ্লাই কৰিব। তাৰপাছত পেকটো আপুনি এনেদৰে আপোনাৰ মুখত সম্পূৰ্ণ 15 মিনিটৰ কাৰণে, 15 মিনিটতকৈ অলপ বেছি থাকিলেও একো বেয়া নহয়, 20-25 মিনিটো আপুনি থাকিব পাৰে। তাৰপিছত যেতিয়া দেখিব আপোনাৰ মুখত পেকটো শুকাই গৈছে, তেতিয়া পৰিষ্কাৰ পানীৰে আপোনাৰ মুখখন ধুই পেলাব। দেখিব আপোনাৰ মুখখন কিমান চাফা আৰু উজ্জ্বল হৈ পৰিছে। ফ্ৰেণ্ড, বগা হৈছে বুলি নকওঁ, কিন্তু প্ৰদূষণে আমাৰ স্কিনখন ইমান ময়লা কৰি তোলে যে সেই ময়লাখিনি আঁতৰাই আমাৰ স্কিনখন উজ্জ্বল কৰি তোলাত সহায় কৰে। ফ্ৰেণ্ড, ই আমাৰ স্কিনত থকা একনি পিম্পলৰ সমস্যাও দূৰ কৰে আৰু লগতে আমাৰ স্কিনত ৰ'দৰ পৰা হোৱা চকলাচকল, যিখিনি বগা ক'লা এনেধৰণৰ ৰ'দে পোৰাৰ কাৰণে আমাৰ স্কিনত তেনেকুৱা ধৰণৰ সমস্যাই দেখা দিয়ে, সেইখিনিও নাইকিয়া কৰি আমাৰ স্কিনখন বগা আৰু উজ্জ্বল কৰাত সহায় কৰে। ভিডিঅ'টো মনোযোগেৰে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। যদি আপোনাৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে প্লিজ লাইক কৰিব আৰু যদি আপুনি এই পেক ইউজ কৰি আপুনি উপকৃত হৈছোঁ বুলি ভাবে তেনেহ'লে প্লিজ
আপোনাৰ বন্ধু বান্ধৱী আৰু পৰিয়ালবৰ্গৰ লগত ভিডিঅ'টো নিশ্চয় শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, মই যাতে আগলৈ দি থকা এনেকুৱা ভিডিঅ'বোৰ আপুনি মিছ নকৰে। কাষতে থকা বেল আইকন টিপিব, মই ভিডিঅ' আপলোড কৰাৰ লগে লগে যাতে আপুনি ন'টিফিকেশ্যন পায় আৰু সৰ্বপ্ৰথমে আপুনি ইয়াৰ চাবলৈ পায়। এনেকুৱা আমাৰ জীৱনত প্ৰয়োজনীয় ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি থকাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। নমস্কাৰ।